চৰাইদেউ জিলাৰ আৰক্ষীৰ মহানুভৱতা। লকডাউনৰ সময়ছোৱাত সৰ্বসাধাৰণ ৰাইজক সুৰক্ষা প্ৰদানৰ সমান্তৰালভাৱে দৰিদ্ৰ ৰাইজক বিনামূলীয়া খাদ্যৰ যোগান ধৰিছে আৰক্ষীয়ে। আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ উদ্যোগত জিলাখনৰ 6খনকৈ থানাত এনেদৰে ফুড ফৰ অল শিবিৰ গঢ় দি তোলা হৈছে, য'ত থানাকেইখনৰ আশে পাশে থকা দৰিদ্ৰসকলক খাদ্যৰ যোগান ধৰিছে আৰক্ষীয়ে। লগতে চৰাইদেউ জিলাৰ নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলত ঘৰে ঘৰে গৈ ঔষধ পাতিৰো যোগান ধৰিছে আৰক্ষীয়ে। চৰাইদেউৰ আৰক্ষী অধীক্ষকগৰাকীৰ এই প্ৰচেষ্টাক প্ৰশংসা কৰিছে সকলোৱে। আমাৰ চৰাইদেউত যেনেকা প্ৰত্যেক জিলাত কৰি আছোঁ, আমিও ইয়াত এনেকা মানুহক যিমান হেল্প কৰিব পাৰোঁ। আমাৰ চিফ মিনিষ্টাৰ ছাৰৰ যিটো ভিডিঅ' কনফাৰেন্স হ'ল, তাৰপিছত যেতিয়া ছাৰ আহিছিলে ইয়াত, তো এটা বস্তু খুব ভাল কৰি কৈ গ'ল, যিটো একদম মানে আমি এইটো আপোন কৰিছোঁ, কি পুলিচ ইজ নট এ ফ'ৰ্চ, ইট ইজ এ ছাৰ্ভিচ। তো আমি যে ছাৰ্ভিচ অৰিয়েণ্টেশ্যন হৈ কাম কৰিব লাগে সেইটো আছে। প্লাছ দ্য চেম মেছেজ হেজ কাম ফ্ৰম DGP ছাৰ, ফ্ৰম আৱাৰ পুলিচ হেডকোৱাৰ্টাৰ্ছ ADGP ছাৰ। তো সব মানুহ সেই যে আমাৰ পূৰা একদম ক্লাৰিটি আছে কি আমি কিয় আছোঁ ইয়াত, হোৱাট ইজ দ্য পাৰ্পাছ, আমি কিয় আছোঁ। সেই ক্লাৰিটি পোৱাৰ পিছত লেট ইট বি ফ্ৰী হোম ডেলিভাৰী অফ মেডিচিনছ, লেট ইট বি লংগাৰ চলোৱা, খানা খোৱা দিয়া, আমাৰ পুলিচৰ কাৰণে এটা কোৱাৰেণ্টাইন চেণ্টাৰ বনোৱা, বা মানুহৰ ঘৰত ঘৰত গৈ বস্তু পহুচাই দিয়া, সেইচবৰ পিছত যি মেইন উদ্দেশ্যটো আছে বা যি মেইন ইনস্পিৰেশ্যন আছে, সেইটো হ'ল দেট ছাৰ্ভিচ অৰিয়েণ্টেশ্যন অফ পুলিচ ডিপাৰ্টমেণ্ট। তো সেইটো লৈ আমি কৰি আছোঁ। আই বিলিভ কি পুৰা অসম পুলিচ আজি দিছ ইজ দ্য টাইম টু ৰাইজ এণ্ড নিজৰ যিটো ৰেছপনচিবিলিটি টু কৰাৰ, যিটো ডিউটিৰ বেছি আগে আগবাঢ়ি লৈ কৰা, তো সেইটোহে হ'ল টাইম। এতিয়া যদি আমি না কৰিব পাৰোঁ, দেন আই মিন দেৰ ইজ ন' আদাৰ টাইম টু ডু দেট। চ' দিছ ইজ দ্য পাৰফেক্ট টাইম টু ডেলিভাৰ দ্য ছাৰ্ভিচ। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।